Suna. Wali. Huh. It is called Qorikancha temple. Orthat fire temple. Fire temple. Inca civilization or. Ami Bortoman Asu, Cusco Sohorot. Cusco ekhon Andes mountain range thaka sohor orthat Andes mountain range mane Andes orbotot. Aru Cusco asile Inca civilization ba Inca dynasty rajdhani capital. 15th century Inca dynasty ba Inca civilization pua goisil kintu 17th century Spanish hokole ahi yat koloni patilole ar tetiar pura Inca civilization naikia hoi gol kintu jibilak remnants ase ba obohe jibilak Inca civilization or scene ami sariu phale dekhibole paisu etuei hol teanukor sun temple Qorikancha temple aru ei temple or ahe pakhe onno kisuman temple ba mandir teanukor ase এই মন্দির বিলাক হল রেইনবো টেম্পল লাইটনিং টেম্পল ইত্যাদি আৰু এই ওপৰত যে দেখিছা সেইটো হল এটা ক্যাথিড্রেল কাৰণ যেতিয়া স্পেনিশ সকল আহিল তেওঁলোকে ইনকা ৰিলিজিয়নটো ডমিনেট কৰিব বিচাৰিলে আৰু তেওঁলোকে ক্যাথলিক ৰিলিজিয়নটো এস্টাবলিশ কৰিব বা স্থাপন কৰিব বিচাৰিছিল এইটো হল ক্যাথিড্রেল এই গুটেটো হল ফায়ার টেম্পল বা কৰিকাঞ্চা টেম্পল সারিও ফালে সসাকি দুনিয়া আৰু ইনকা আৰ্কিটেকচাৰ এটা অদ্ভুত কথা আছে বালি দেৱাল বিলাক বনাই ৱাল বনাই এতিয়া তেওঁলোকৰ কনষ্ট্ৰাকশ্যনটো এনেকুৱা এয়া হ'ল তেওঁলোকে সজা দেৱাল গতিকে এটুকুৰ শিলৰ পৰা দ্বিতীয় টুকুৰ শিলৰ মাজত একো পিলাৰ নাথাকে তেওঁলোকে শিলবিলাক এটাৰ পিছত আনটো তেনেকৈ বনোৱা থাকে পেষ্ট কৰা থাকে খুব ডাঙৰ কথা এইটো এই কাৰণে কাৰণ পেৰু য'ত আমি এতিয়া আছোঁ আচলতে পেৰুতেই কুস্কো চহৰখন আছেতো এইটো বিৰাট আৰ্থকুৱেক প্ৰোন এৰিয়া ডাঙৰ ডাঙৰ ভূমিকম্প হয় ইয়াতে আৰু তেতিয়া কিন্তু যোৱা 1950 চনত যেতিয়া ডাঙৰ ভূমিকম্প এটা হৈছিল ইয়াতে যিবিলাক স্পেনিছ আৰ্কিটেকচাৰ আছিল সকলোবিলাক ভাঙি গৈছিল কিন্তু 15th century মানে 17th century স্পেনিছ চিভিলাইজেশ্যনৰ আৰ্কিটেকচাৰ ভাঙি গ'ল 15th century ইনকা যিখিনি বিল্ডিংছ আছিলে আৰ্কিটেকচাৰ আছিলে সেইখিনি কিন্তু সুন্দৰ হৈ থাকিল অটুট হৈ থাকিল গতিকে সেইকাৰণে তেওঁলোকে ইমান সুন্দৰকৈ বনাইছিল আৰু লগতে যদি কিবা ভালকৈ চোৱা দুৱাৰবিলাক আৰু ইয়াৰ যিটো কনষ্ট্ৰাকশ্যন কৰে সেইটো মেল ফিমেল টাইপ কৰে এইটো ষ্টন মেল তো মেল টাইপ এনেকা বনাই মেল টাইপ যত এটা প্ৰট্ৰুশন আছে প্ৰট্ৰুশন আছে আৰু ফিমেলটো হল ভিতৰত এটা গাঁতৰ নিচিনাকৈ সোমাই যোৱা যিটো গ্ৰেট মেলটো ফিমেলৰ ভিতৰত সোমাই থাকে সেইটোৱে হ'ল তেওঁলোকৰ কনষ্ট্ৰাকশ্যন পেটাৰ্ণ আৰু এটা খুব আচৰিত কথা ইয়াতে আছে বাৰু দুৱাৰবিলাকৰ শ্বেপ ইনকা চিভিলাইজেশ্যনৰ যিবিলাক আৰ্কিটেকচাৰ আছে দুৱাৰবিলাক পিৰামিডৰ নিচিনা চোৱা দুৱাৰবিলাক আৰু এই পিৰামিডেল দুৱাৰবিলাকে আচলতে আকৌ আৰ্থকুৱেক প্ৰোননেছটো বা আৰ্থকুৱেকত ভাঙি যাতে নাযায় আৰ্থকুৱেক ৰেজিষ্টেঞ্চটো বঢ়ায় আৰু ইনক্লাইনেশ্যন আছে স্মল ইনক্লাইনেশ্যন ৰেজিষ্ট কৰে আৰু সিহঁতে আৰ্থকুৱেক ৰেজিষ্ট কৰে আৰ্থকুৱেক ডেমেজ ৰেজিষ্ট কৰে আৰ্থকুৱেক ৰেজিষ্ট কৰিব নোৱাৰে আৰ্থকুৱেক ডেমেজ সেইকাৰণে স্পেনিছ কিন্তু গুচি গ'ল ভাঙি ভাঙি শেষ হ'ল কিন্তু ইনকাজ কিমান পুৰণা থাকি গ'ল সেইখিনি থাকি গ'ল গতিকে 15th century বস্তুবিলাক ৰৈ গ'ল 17th century বহুতো বস্তু ভূমিকম্পত নষ্ট হৈ গ'ল বিধ্বস্ত হৈ গ'ল তথাপিতো কেথিড্ৰেলটো কিন্তু স্পেনিছ আৰু তেওঁলোকে সেইটো এতিয়াও আছে আৰু আমি এতিয়া কেথিড্ৰেললৈ যাম গতিকে ফায়াৰ টেম্পলৰ পিছত কৰিকাঞ্চা টেম্পলৰ পিছত যিটো ইনকা চিভিলাইজেশ্যনৰ প্ৰধান বস্তু গতিকে আমি কৰিকাঞ্চা টেম্পললৈ যাম আৰু এটা কথা এইটো যোনজন ৰজাই বনাইছে এই টেম্পলটো ফায়াৰ টেম্পলটো সেইজন ৰজাই কিন্তু মাছু পিছু বনোৱাৰ আঁৰতো তেওঁৰে হাত আছে ব'লা বালি আমি কেথিড্ৰেললৈ যাওঁ